এডলর আসলে মানুহ কিটা আছে বিদল কোনটো আছিল আমি অ সিদল আমি অ এতিয়া আজি আমি হুদিম কুইজ প্রতিযোগিতা এতিয়া প্রথম প্রশ্ন আমি এডল হুদিম হা প্রথমতে এডলে কইছুন হাওয়ার গুলি সামারার বন্দুক মানলু ভরিত লাগিল নাকত কি সামো গম পাইছো কি পাতুল গুটি স্যার পাতুল গুটি হয় স্যার এ বিদলে কইছুন এডলের প্রশ্ন তো হওয়া নাই বিদল স্যার নরু স্যার ওরা এই মহল তখন জামা ঠিকেলু নরে সিদলে খুঁজছুন একবার এই সিদলে কইছুন এবার আচ্ছা দ্বিতীয় প্রশ্নটো আচ্ছা এবার বিদল সুধিম আমি পোনপটীয়া প্রশ্ন হ্যাঁ আমার তো চকুকেইটা ভাল আমি সব দেখা পাও মানে নহয় অন্ধ এটা দেখা পায় নেকি নাপায় নহয় অ এতিয়া আমি ভাল মানুহকেইটাইতো দেখা পাওঁ পাওঁয়ে অন্ধ মানুহেও দেখা পায় কি বস্তু বিদলে কৈছোন আচ্ছা তন্নে যে ইমান হাইছা এই এটক যে কৈছে আৰু বেতনে পাৰবে যদি কৈছোন কওঁ চিদলে কৈছোন পায়া নোৱাৰা তন্ধে ৰাতি আৰু আন্ধাৰ বেলেগ বেলেগ বস্তু নেকি এইবাৰ আমি চিদলক সুধিম হে পোনপটীয়া প্ৰশ্ন ধৰি ল গাত ধৰবা দিয়া নাই নহয় কথাটো ধৰিহে লগাইছি এই মুখা লগত নৰয়ে এই চৰিয়া তয়ে কৈছো বুজাই দিয়া ৰ ভালকে উদাহৰণ ধৰি ল আমাৰ এপৰে বাছ এখন যাই আছে গুৱাহাটীত লেগি আৰু গুৱাহাটীৰ পৰা ডাম্পাৰ এখন আহি আছে আমাৰ এই চকটোত সামেগুচি চকত চাৰিআলিত ৰাতিৰ কথা লাগিল খুন্দিয়া খুন্দি লাগোঁতে বাছখন পাল্টি হ'ল হোৱাৰ পাছত বাছৰ ছিগনেল লাইট এই হেডলাইট থাকে জানে থাকে এই হেডলাইটকেইটা গাড়ীখন পাল্টি হোৱাৰ পাছত এতিয়া এই নুমাৱে এই বন্ধ হ'ল এই নুমাৱে এই বন্ধ হ'ল কিয়া কৈছোন কওঁ এই চিদলে কওঁ মোৰ ছাত্ৰ হৈ নাজানা হা কত মোৰ ছাত্ৰ ইঞ্জিনিয়াৰ ডাক্তৰ এম এ পাছ কৰি কত কি চাকৰি পালা তালে হালোৱা ঘৰত তোমাৰ মোৰ ছাত্ৰ হৈ এইখিনি কথা ক'বা নাজানা এই নুমুৱা বন্ধ হোৱা দেখোন একে বস্তু মই জ্বলাই বুলি কৈছোঁ নেকি হে এই এই চিৰলে কৈছোন এই তিনিটা হিং থকা জন্তুৰ নাম এই বিদলে কৈছোন বিদলে হৰিণা কেইটা হিং আছে হয় নেকি এই এডলে কৈছোন কওঁ এডলে এডলে কৈছোন এডলে চা গৰু আৰু ছাগলী আৰু মগ চা তিনিটা হ'ল কি তহে এতিয়াহে আহিছা আহ আহ কি মোৱা মই কৰি আছা কি কৰিলি আমাৰ নহয় কিবা কিবা কৰি আছিলি কিবা কৰি আছিলি মই আকৌ ভাবিছিলোঁ মনত কৈ ৰাস্তা অকল ছাগলী টাগলী পোৱালি দিছে তাকে চাই আছিলি নেকি নহ'লে এই তই এইখিনিত বহ তাৰ ওচৰত বহ একেলগে যা এই সিয়াৰ ওচৰত বহ অঁ
Ini dah aku mulai dari sana, aku pernah nongol. Dah video punya dari kubat. Eh, solihat. Dah, aji kau nak hobo, ha? Kita dah, para guru jawab berbeda.